আজি আৰক্ষীৰ স্মৃতিচাৰণ দিৱস সমগ্ৰ দেশৰ লগতে অসমতো এই দিৱস পালন কৰা হৈছে। সর্বোচ্চ বলিদান দিয়া আৰক্ষীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কাহিলিপাৰাত অনুষ্ঠিত অনুষ্ঠানত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য, ডিজিপি জিপি সিঙৰ লগতে উচ্চপদস্থ বিষয়াসকলে অংশগ্ৰহণ কৰে। আনহাতে দিল্লীত অনুষ্ঠিত হোৱা এই অনুষ্ঠানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অংশগ্ৰহণ কৰি আৰক্ষীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। উল্লেখযোগ্য যে 1959 চনৰ আজিৰ দিনটোত লাডাখৰ হট স্প্ৰিংছত চীনা সৈন্যই কৰা এম্বুছত 10 গৰাকী সাহসী আৰক্ষীয়ে প্ৰাণ হেৰুৱাইছিল। সেই শ্বহীদসকলৰ লগতে কৰ্তব্যৰত অৱস্থাত নিহত হোৱা আন সকলো আৰক্ষী জোৱানৰ স্মৃতিত 21 অক্টোবৰৰ দিনটো আৰক্ষী স্মৃতি দিৱস হিচাপে পালন কৰা হয়। মেৰে লিয়ে সৌভাগ্য কি বাত হে কি আজ মই ইয়াৰ পৰা ৰহকৰ वो अमर जवानों के बलिदान की भावना को पुष्पांजलि करने का, श्रद्धांजलि देने का मुझे मौका मिला है। यही जवान है जो कश्मीर से लेकर कन्याकुमारी तक और कच्छ से लेकर किबूथू तक हमारी दूर सुदूर फैली हुई सीमाओं को सुरक्षित रखते हैं। यही जवान है जो दिन हो या रात, उत्साह हो, उत्सव हो या आपदा, तपती गर्मी हो, बारिश हो या शीतलहर, हम सभी की सुरक्षा के लिए अपनी ड्यूटी पर तैनात रहते हैं। -50 डिग्री टेम्परेचर से लेकर +50 डिग्री टेम्परेचर तक सीमाओं पर अड़िग रहकर देश की सीमाओं की सुरक्षा करते हैं। आज मैं राष्ट्रीय पुलिस स्मारक पर इन वीर सपूतों को नमन करता हूं और उन्होंने जो सर्वोच्च बलिदान दिया है उनके परिजनों को भी श्रद्धापूर्वक प्रणाम करकर मैं इनकी श्रद्धांजलि को जनता के सामने रखने का काम करता हूं। 1969 वर्षत आज दिन तमाने 21 অক্টোবৰত চীনা সেনাবাহিনীৰ লগত যুদ্ধত লিপ্ত হৈ 10 জন CRPF জোৱানে লাডাখৰ হট স্প্ৰিংত মৃত্যুবৰণ কৰিছিলে। তেখেতসকলক সোঁৱৰি আৰু স্বতন্ত্ৰতাৰ পিছত আমাৰ যিখিনি পুলিচ কৰ্মী শ্বহীদ হৈছে তেখেতসকলক সোঁৱৰি আমি প্ৰত্যেক বছৰ 21 অক্টোবৰত আজিৰ দিনত আৰক্ষী স্মৃতি দিৱসৰ পালন কৰি আছোঁ। বোকাখাটত লোমহৰ্ষক হত্যাকাণ্ড, পাশান পুত্ৰই মাতৃক হত্যা কৰাৰ সন্দেহ। বোকাখাটৰ সাপজুৰি বঙালী গাঁৱত সংঘটিত হৈছে এই ঘটনা। মাজু পুত্ৰ চন্দন বৰাই মাতৃক হত্যা কৰাৰ সন্দেহ কৰা হৈছে। ঘটনাস্থলীত আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে। ইতিমধ্যে মাতৃক হত্যাৰ সন্দেহত 2 পুত্ৰ মামু বৰা আৰু চন্দন বৰাক আটক কৰিছে বোকাখাট আৰক্ষীয়ে। মই বজাৰ পৰা ঘৰত সোমালোহি, সোমোৱা ভাত পানী খাই হোৱাৰ পিছত আপোনাৰ ফোন আহিলে মোলৈ যে এনে ঘটনা এটা হ'ল। তেতিয়া মই ক'ত হ'ল বোলে আমাৰ এই চাউজি বঙালী গাঁৱতে হ'ল। তো মই বোলো কোন হয় বোলে এনেকৈ বোলে কলি বুলি কৈছে আৰু কলি আমাৰতো ৰিলেশ্যনো নহয়, তেওঁ গম বোলে আমাৰ ৰিলেশ্যনো নহয়। কি হ'ল বোলে কলি বোলে এই পিতেকে বোলে মাৰপিট কৰি মা মাদা কৰি দিলে। চৰকাৰী চাকৰি দিয়াৰ নামত ধন আত্মসাত কৰি গ্ৰেপ্তাৰ হৈছে শিক্ষক সহ এজন প্ৰবঞ্চক। এই ঘটনা সংঘটিত হৈছে করিমগঞ্জত। সরকারি চাকরির বজার মেলা আব্দুল সামেদ বরভূঁয়া নামৰ এজন শিক্ষক আৰু জামাল উদ্দিন ওরফে আফটার হুসেন মজুমদার নামৰ প্রবঞ্চকটুক গ্রেপ্তার করেছে। পোহরলৈ আহিছে বরাকত এই দুজনে মেলা সরকারি চাকরির বজারৰ চাঞ্চল্যকর তথ্য।
মে মাহৰ পৰা জামালউদ্দিন আমাৰ প্ৰবঞ্চকটোৱে বৰাকত চৰকাৰী চাকৰি দিয়াৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছে লাখ লাখ টকা। প্ৰতিজন প্ৰাৰ্থীৰ পৰা চাকৰি দিয়াৰ নামত লৈছিল 11,000 কৈ আগধন। মাত্ৰ 60,000 টকাতে চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দি দুই প্ৰবঞ্চকে মিলি বহুতৰ পৰা সংগ্ৰহ কৰিছিল আগধন 11,000 কৈ টকা। দুই প্ৰবঞ্চকৰ কথা জানিব পাৰি একাংশ ভুক্তভোগী লোকে আৰক্ষীৰ কাষ চপাত দেওবাৰে গ্ৰেপ্তাৰ কৰে দুয়োকে। এটা এফ আই আৰ ৰেজিষ্টাৰ হৈছিলে যে কেইজনমান ব্যক্তিয়ে আমাৰ পঞ্চায়তৰ ফৰ্থ গ্ৰেড বি এলত চাকৰি দিম বুলি আমাৰ বদৰপুৰ এলেকাৰ বিভিন্ন মানুহৰ পৰা পইচা সংগ্ৰহ কৰি আছিলে আৰু তাৰপিছত যেতিয়া মানুহবিলাকে যোগাযোগ কৰিব ধৰিলে তেওঁলোকৰ চুইচ অফ কৰি আকৌ পলাতক অৱস্থাত আছিলে। যোৱাকালি আমি শিলচৰ সোণাই আৰক্ষীৰ সহযোগত আৰু আমাৰ বদৰপুৰ থানাই এটা অপাৰেশ্যন কৰি এই ক্ষেত্ৰত জড়িত থকা দুজন ব্যক্তিক আমি আটক কৰিবলৈ সক্ষম হৈছোঁ। তাৰে এজন হৈছে আব্দুল সামেদ বৰবৰীয়া, তেওঁ পেচাগত হিচাপে এজন চৰকাৰী শিক্ষক, আৰু এজন হৈছে আক্তাৰ হুছেইন মজুমদাৰ, তেখেতৰ ঘৰ হাইলাকান্দি, তেখেতৰ আৰু এটা নাম আছে জামালউদ্দিন। এই দুজনে বহু দিনৰ পৰাই সাধাৰণ মানুহক চাকৰি দিম বুলি কৈ ঠগবাজি কৰি পইচা সংগ্ৰহ কৰি আছিল। গৰু চোৰৰ বাহনত উদ্ধাৰ অস্ত্ৰ, দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা উদ্ধাৰ তৰোৱালৰ লগতে মাৰণাস্ত্ৰ। শিৱসাগৰৰ বেতবাৰীত সংঘটিত হৈছে এই ঘটনা। নিশা বেতবাৰীৰ উত্তম গগৈ নামৰ এজন লোকৰ গোহালিৰ পৰা এটা গৰু চুৰি কৰিছিল। পিছত লোকজনে দেখি চিঞৰ বাখৰ কৰাত পলায়ন কৰে যদিও কিছু দূৰৈত দুৰ্ঘটনাত পতিত হয় বাহনখন। দুৰ্ঘটনাগ্ৰস্ত বিলাসী বাহনখনৰ পৰা চোৰকেইটা পলাই পত্ৰং দিলে যদিও বাহনৰ ভিতৰত উদ্ধাৰ কৰা হয় তৰোৱাল আৰু মাৰণাস্ত্ৰ। এই ঘটনাৰ পিছতে শংকিত হৈ পৰিছে অঞ্চলবাসী। আগবঢ়াইছোঁ শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ প্ৰতিবেদন। গাঁৱৰ কাষেৰে যি ঐতিহাসিক বাঁহগড় গৈছে, সেই বাঁহগড়ৰ কাষৰ যি পথাৰ আছে সেই পথাৰত নিয়ন্ত্ৰণ হেৰুৱাই এখন বিলাসী বাহন পৰি গৈছে। সেই গাড়ীখন মই প্ৰথমে দেখুৱাইছোঁ। এই যিখন বাহন, এইখনতে চুৰি গৰু কঢ়িয়াই আনিছিলে। এই চুৰি গৰু কঢ়িয়াই আনি নিয়ন্ত্ৰণ হেৰুৱাই এই ধাননি পথাৰত পৰেহি যিখন গাড়ী দুৰ্ঘটনাগ্ৰস্ত হ'ল তাত কাষত যি গৰু দেখা গৈছে আপোনাৰ নেকি? মোৰ গৰু হয়। কেনেকুৱা কি হৈছিলে? গৰু যদি গোহালিৰ পৰা চুৰ কৰি লৈ আহিল কেতিয়া? ৰাতি প্ৰায় এটা ডেৰটামানত। তাৰপিছতে গৰু চুৰ হৈ গ'ল। আমি এতিয়া গৰু যদি যেতিয়া গাড়ীত থাকোঁ তেতিয়া বাঁহ কৈ চিহঁতে ঘৰলৈ ওলাইছোঁ, গাড়ী একদম পূৰা দবাই গুচি আহিল। তাৰপৰা আমাৰতো গাড়ী মটৰ কোনো নাই, চাইকেল টাইকেল নাই, আৰু ৰাতিখন সিহঁতৰ লগত যুঁজিবলৈ দিগদাৰ হয়, ভয় লাগিলে। সিহঁতে আমি একো নকৰিলোঁ ৰাতিপুৱা সিহঁতে আমি আৰু কি ৰাতি আমি জনোৱা হৈছে। আমাৰ ইয়াত প্ৰায় গৰু চুৰ হৈ থাকে। আমাৰ বেতবাৰী, দগাঁও, তাবুলি পুখুৰী আদি কৰি আমাৰ বহুত ইয়াত মানে খেতিয়কৰ গৰু, মানে হালোৱা গৰু প্ৰায় চুৰ হৈ থাকে আৰু গাখীৰতি গৰু চুৰ হৈ থাকে। এনেকুৱা বিলাসী বাহন, এই বাহনবিলাকত আমাৰ UN নম্বৰবিলাক নাই। এতিয়া এই গাড়ীখন চাব পাৰে, বেলিনো হয়। এই গাড়ীখন আইডেণ্টিফাই কেনেকৈ কৰিব পাৰি? চেচিছ নম্বৰ মিলাই চাওক প্ৰশাসনে চেচিছ নম্বৰ মিলাই তাৰ গাড়ী তদন্ত কৰি আমাক উচিত, আমাৰ ঘৰৰ ওচৰ চুবুৰীয়া গাড়ী নে ক'ৰ গাড়ী সেইটো আমি জানি তদন্তত আমি জানিব পাৰোঁ বিচাৰোঁ। কি দেখিছিলে এনেই ৰাতিপুৱা মেলি ওলাই মেলি আহোঁতে দেখিছোঁ যে আমি ৰাতিপুৱা ওলাই আহোঁ, ওলাই মেলি আহি দেখিছোঁ যে গাড়ীখন ইয়াত পৰি আছে। গাড়ীখন পৰি আহি যায় দেখিছোঁ ওচৰত গৰু এজনী আছে। গৰুজনে ভিতৰতে চাইছোঁ তৰোৱাল চোৱাল মৰা নাই, এখন চক এইখনে দেখিছোঁ তৰোৱাল চোৱাল দেখিছোঁ, এইবোৰ কিবা জোতা চোতা চেণ্ডেল হেৰি চেৰি পঘা চঘা পৰি আছে, তেনেকুৱাবিলাকে বস্তু পাইছোঁ। আৰু এনেকুৱাবিলাক গাড়ীয়ে মানে আৰক্ষীও বৰ্তমান আহি উপস্থিত হৈছেহি। মই দেখুৱাইছোঁ কি ধৰণৰ মৰণাস্ত্ৰ লৈ আহে। এখন তৰোৱাল সেই গাড়ীৰ ভিতৰত উদ্ধাৰ হৈছে তৰোৱালখন। আৰু মই পুনৰ দেখুৱাইছোঁ ইয়াতে গৰু চুৰি গৰু কঢ়িয়াই আনিছিলে। ইতিমধ্যে যিহেতু বাহনখন দুৰ্ঘটনাগ্ৰস্ত হ'ল, গৰুজনী নিব নোৱাৰিলে ইয়াৰ পৰা। এয়া মই দেখুৱাইছোঁ গৰুজনী বৰ্তমানেও পথাৰত আছে আৰু গৰাকী ওলাইছেহি। আৰক্ষী আহি ইতিমধ্যে উপস্থিত হৈছেহি ঘটনাস্থলীত। এয়া চেৰকাপাৰ আৰক্ষী চকী আহিছে। সেই চেৰকাপাৰ আৰক্ষী চকীক যিহেতু অৱগত কৈছিল আৰু তেওঁলোকে ততাতৈয়াকৈ আহি ইয়াত উপস্থিত হৈছেহি। অনাগত সময় হ'ব এইখন, এই বিলাসী গাড়ীখন, বেলেনৰ গাড়ীখন কাৰ গাড়ী, কোনে গৰু চুৰি কৰি আনিছিলে। Presented by Italian olive oil aru bhekhajor gunere samriddha Jack olive oil body oil।
আজি আরক্ষীর স্মৃতিচারণ দিবস, সর্বোচ্চ বলিদান দিয়া আরক্ষীলৈ শ্রদ্ধাঞ্জলি। Presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil sarkari karyalayot kenedore hoy sarkari bibhagot kenedore hoy duniti he kotha kole mukhyamantri dr sharmai amula bikhoyok samukhot bohuai sarkari karyalayot sangorito durnitir totthyo dile mukhyamantri himanta biswa sharmai sarkari karyalayot kenekoi durniti hoy heya amula bikhoyor samukhot tonno tonno koi kole mukhyamantri sarkari karyalayot uccho porjayor bikhoyor namot dhon sangrah kora hoy boliu tatporjopurna montobyo file ohat polom hole jobabdehi korar ahban jila ayuktok manuhor samasyar bujh luar ahban mukhyamantri ফাইল কেনেদরে পরীক্ষা করা হয় সেয়াও বিষয়াসকলক অবগত করিলে মুখ্যমন্ত্রী জেলা আয়ুক্তর কার্যালয়লৈ গৈ কি অভিজ্ঞতার সম্মুখীন হয়েছিল সেয়াও বিষয়ার ওসরত কলে মুখ্যমন্ত্রী ডক্টর শর্মায় মানু আহিলে উই ডোন্ট টক টু দ্য পিপল বাহিরত আমার অফিসর বাহিরত মানু রখি থাকে বহুত মানুষের কেতিয়াবা আপত্তি দিছে নিজের রুমত লগ নকরে কিবা রুমত উঠি গৈ লগ করে কিবা কিবি অদ্ভুত অদ্ভুত সিস্টেম আমার ডিস্ট্রিক্ট বিলাকত কিছুমান ডিসিয়ে করে থই দিছে ডিসি হক কো ডিসি হক সার্কেল অফিসার হক এটা নির্দিষ্ট দিনত মানুহ লগ করক খালি মানুহে লগ করক আর সেইখিনিয়ে এডমিনিষ্ট্রেশনত বহুত ডাঙর পরিবর্তন আনে সরু সরু কামত মানুহ ঘুরি ফুরে কামরূপ ডিসি অফিস তো তো খালি এনোকে কারণে মানু ঘুরি ফুরে নেক্সট অফ কিন কিয় পেনশন পাব লাগে সরু কামতে ঘুরি ফুরে মই দুদিনত গৈ যে অভিজ্ঞতা হল ডিসি সকলে মাঝে মাঝে অফিসর বারেন্দাত রুম বিলাকত যোয়া করক সাডেনলি ভিজিটর এজনক লগ করক যে আপনি কিয় আহিলে খুড়া আপনি কিয় আহিলে দেউতা আপনি কিয় আহিলে নাঙরিয়া তেও কারণটো কলে লগে লগে আপনালোকে ভুলটো গম পালে কেইদিনমান আগতে আপোনালোকে অনুভৱ কৰক আমাৰ ছেক্ৰেটৰিয়েটত এক্সাইজ ডিপাৰ্টমেণ্টত আমাৰ কমিশ্যনাৰ কোন আটাইতকৈ আমাৰ ভাল অফিচাৰ এ পি ডি চি এলৰ এম ডি ৰাকেশ কুমাৰ ওৱান অফ দ্য বেষ্ট অফিচাৰ আমি এৱাৰ্ডো দি থাকোঁ আটাইতকৈ ভাল কমিশ্যনাৰ এক্সাইজ বুলি ক'লে কোন হ'ব যিটো দলে ৰেভিনিউ ইজ গোয়িং আপ কিন্তু সেই অফিচত এজন সুপারিনটেন্ডেন্টৰ ঘৰত পঞ্চল্লিশ লাখ টকা ধৰাত পৰিল এটা আপোনালোকে ভাবে নেকি যে পঞ্চল্লিশ লাখ তেওঁক দিছিল মানুহে তেওঁ কি কৈছে স্যার কমিশনারক দিব লাগে স্যার ডেপুটি সেক্রেটারিক দিব লাগে জয়েন্ট সেক্রেটারিক দিব লাগে পয়সাখিনি আপোনালোকৰ নামত সংগ্রহিত টকা কাৰণ মানুহে সুপারিনটেন্ডেন্টজনক ইমান টকা নিদিয়ে পাঁচশ টকা দিব চাহ খাব যদি বিশ হাজার টাকা দিছে তাত লিখি থোৱা আছে যে দশ হাজার টাকা অমুকক দিব লাগিব পাঁচ হাজার অমুকক পাঁচ হাজার মই পাঁচশ লম আৰু লোৱাজনে কি কয় মূৰটো আটাইতকৈ কমাই লম মুখ্যমন্ত্রীক দিম পাঁচ লাখ চিফ সেক্রেটারিক দিম তিনি লাখ অমুকক দিম দুই লাখ এম এল এক দিম এক লাখ মই আৰু চাহ তামোল বুলি দশ হাজার ৰাখি দিম দিয়ক আৰু বেয়া নাপালে আৰু যদি কমাব লাগে দশ হাজার কমাই দিয়ক মোৰ আপত্তি নাই চারি লাখ নব্বই দি দিয়ক মূরটো নলও আর এই যে পঞ্চল্লিশ লাখ টাকা পালে এই টাকাটো তেওঁৰ ঘৰত পালে কিন্তু টাকাটো আপোনালোকৰ নামত লিপিবদ্ধ হৈ আছে আপোনালোকৰ নামত কালেক্ট কৰা পইচা কালেক্ট কিয় কৰিব পালে ডিসপোজেল দিলে বাৰৰ লাইসেন্সৰ কাৰণে আহিছে আপোনালোকৰ যদি রুল থাকিলেহেঁতেন যে সাত দিনত এনেকুৱা ফাইল মোৰ তাত আহিবই লাগিব হক নহক নেগেটিভ পজিটিভ মই ডিক্লেয়াৰ কৰিলোঁ আপোনালোকৰ ওচৰত যেতিয়া তিনি মাহৰ ওপৰ পিছত ফাইলটো আহে আপোনালোকে বুজি পাব লাগে যে তিনি মাহ নিগোচিয়েশ্যন হৈ আছে এইটো প্ৰধানমন্ত্ৰী ডাঙৰীয়ে এবাৰ আমাক হাৰিয়ানাত কৈছে যে তহঁতি এই ব্যৱস্থাটো কৰিলে এভৰি অফিচ শ্বুড ষ্টাৰ্ট ডুইং দিছ যে কোন ফাইল কিমান দিন কোন টেবুলেদি আহিলে তেতিয়া কোনেও একো কৰিব নোৱাৰে এজন মণ্ডলক আপোনালোকে ইনকোয়াৰি ৰিপৰ্ট দিব দিছে আপোনালোকেতো পাহৰি যাব
কোনদিনা অৰ্ডাৰ দিলে যে এল আৰ এ তদন্ত কৰি প্ৰতিবেদন দিব, দিলে নৱেম্বৰতে, প্ৰতিবেদন আহিলে এপ্ৰিলত। তো সেইটো প্ৰতিবেদনততো ট্ৰেঞ্জেকশ্যন হৈয়ে গ'ল। মিছন বসুন্ধৰা 3-4 লাখ-5 লাখ এইবাৰ আবেদন আহিব। গাঁৱৰ নামঘৰক যদি কোনোবাই টকা খুজি দিলে, মন্দিৰক যদি কোনোবাই টকা খুজি দিলে, তাতকৈ আৰু লাজৰ কথা একো নাথাকিব। স্কুলক যদি কোনোবাই টকা খুজি দিলে, তাতকৈ লাজৰ কথা একো নাথাকিব। সেইকাৰণে এইবাৰ মিছন বসুন্ধৰা 3ক আমি এতিয়াই সময় দিয়া নাই, এপ্লিকেশ্যনখিনি অহাৰ পিছত আমি ডিছপজেলৰ সময়বোৰ দি দিম, অন টাইম আমি ডিছপজেল কৰিম, সোনকালে কৰি দিম যাতে অফিচটো খালী হৈ যায়, লেঠা মৰি যায়, কাৰো প্ৰতিবেদন নালাগে বোলে অমুক নামঘৰ। চাই আহিব নামঘৰটো কোনোবা এটা দিন অফিচত আহোঁতে, আমিনগাঁৱৰ পৰা হাজোলৈকে আহোঁতে ৰাস্তাত নামঘৰটো চায়ে আহিব পাৰোঁ যে নামঘৰটো আছে আৰু তাত এল আৰ এ কিয় প্ৰতিবেদন লাগে। খুব ধুনীয়াকৈ কাম কৰিলে এই মিছন বসুন্ধৰা 3ৰ সময়ত আমি ৰাজহুৱা সেৱাৰ এটা নতুন অভিলেখ সৃষ্টি কৰিব পাৰিম। আৰু মই যিখিনি কথা কৈছো, প্ৰায় গোটেইখিনি কথা যোৱা পৰহি চৌথা দিনাখন চণ্ডীগড়ত হোৱা মিটিঙৰ আধাৰত মই কথাখিনি কৈছো যে গ্ৰিভেন্সেছ ৰিড্ৰেছেল, কোৱালিটি ৰিড্ৰেছেল এণ্ড ফাইল মুভমেণ্ট, ক'ত কিমান দিন ৰখি ফাইল মুভমেণ্ট হ'ল। এভৰি অফিচাৰ শ্বুড ষ্টাৰ্ট দিছ প্ৰেক্টিচ, মানুহৰ সমস্যা বহুত কমি যাব। থাৰ্ড, মানুহক লগ পোৱা। 10টাত অফিচত আহিলে ডাইৰেক্ট ৰুমটোত কিয় আহিব লাগে, তলৰ ব্ৰাঞ্চ কেইটা 2-2 মিনিট সোমাই আহকচোন, মানুহক লগ পাব। আপোনাৰ অফিচতে আহিছে, খুৰা আপুনি বহুত দিনৰ পৰা আহি আছে, ডাঙৰীয়া আপুনি, মই ইয়াতে আপোনাক দেখোঁ, কি কামত আহি আছে, বোলে মোৰ এই কাগজখন হোৱা নাই। বঢ়িয়াকৈ বুজাই দিলে যে এই কাগজখন আপোনাৰ নহয়, চৰকাৰী নিয়মত হ'ব নোৱাৰে, সমাপ্ত। মানুহজন নাহে, বোলে নহয় আপোনাৰ কামটো হ'ব লাগিছিল, মই ফটক কৰি দিছো দিয়ক। ফাইল যে তলৰ পৰাই পুতাব হ'ব লাগে একো কথা নাই, ওপৰৰ পৰাও ফাইল অৰ্ডাৰ হৈ তলত নামি যায়। আপোনালোকৰ পষ্টিংবিলাকে কাৰো পৰা পুতাব নহয়, ওপৰৰ পৰাহে তলত যায়। তলৰ পৰা ওপৰত হাৰ্ডলি বহুত কম ফাইল ছেক্ৰেটেৰিয়েটত তলৰ পৰা ওপৰত আহে, ওপৰৰ পৰাই তলত মেক্সিমাম ফাইল যায়। সেইকাৰণে এইটো কোনো আইন গৰ্হিত কাম নহয়। ফাইলত 2-way movement হ'ব লাগে বুলিয়ে কথা নাই, যিটোত আপুনি জানে যে মৰেলি আই এম ষ্ট্ৰং, পাক্কা কথা, গাখীৰৰ দৰে বগা, ডেট কেন গ' ফ্ৰম টপ টু বটম অলছো। য'ত গাখীৰৰ দৰে বগা নহয়, ডিছকাশ্যন লাগে, ৰুল চাব লাগে, ডেট কেন ট্ৰেভেল ফ্ৰম বটম টু টপ, বাট আদাৰৱাইজ ইট কেন গ' ফ্ৰম টপ টু বটম অলছো। অসম আৰক্ষীৰ যেতিয়া দুৰ্নীতিৰ বিৰুদ্ধে আমি কাম কৰিছিলোঁ, DGP চাহাব আছে, আটাইতকৈ টকা পইচা হাতত লৈ এৰেষ্ট হোৱা মানুহ দুৰ্ভাগ্যক্ৰমে আমাৰ মণ্ডলসকল। আটাইতকৈ বেছি এই গোটেই 200 জন চৰকাৰী অফিচাৰক আমি যোৱা 2-3 বছৰত যিমান এৰেষ্ট কৰিলোঁ, তাৰ ভিতৰত আনফৰ্চুনেট, আমাৰ কাৰণে ই কোনো গৌৰৱৰ বিষয় নহয়, আমাৰ কাৰণে ই দুখৰ বিষয় যে মণ্ডলছ, ই এটা ক্লাছ হ'ল যে যি আটাইতকৈ বেছি এটা দুৰ্নীতি পৰায়ণ বুলি টেগ এটা তেওঁলোকৰ শ্ৰেণীটোৰ মাজলৈ সোমাই গ'ল। ইয়াৰে সৈতে সময় হ'ল লাইভ আৱাৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।